নমস্কাৰ এই মুহূৰ্ত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 21 জুন অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব তেতে আহক প্ৰিয় দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰ কেটা আৰম্ভ কৰো আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ অৱশেষত গ্ৰেপ্তাৰ কৰা হ'ল লম্পট সাংবাদিক ওৰফে উনু বাবা মাহমুদ আলীক সামাজিক মাধ্যমত অশ্লীল ভিডিঅ' ভাইৰেল হোৱা হোজাৰ নীলবাগান হিঙৰিপাৰা গাঁৱৰ সাংবাদিক মহম্মদ আলী আজি সাংবাদিকজনে আত্মসমৰ্পণ কৰে যমুনা মুখত তাৰ পাছতে মুৰাদজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে লম্পট সাংবাদিক মাহমুদ আলীক এগৰাকী ছাত্ৰীৰ সৈতে কটোৱা অন্তৰংগ মুহূৰ্ত ভিডিঅ' নিজৰ মোবাইলত তাৰ পাছতে মোবাইলে ভাইৰেল হৈছিল ভিডিঅ' এই জনপ্ৰিয় স্যাটেলাইট চেনেলৰ সাংবাদিক আছিল মাহমুদ আলী সমগ্ৰ বিষয়ে ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে ডিজিপি হোজাইৰ জিলা আৰক্ষী অধীক্ষক আইনী ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছিল তাৰ পাছতে সাংবাদিকজনে নিজে আহি আত্মসমৰ্পণ কৰে যমুনা মুখ থানাত আজি ৰাতিপুৱাৰ দ্বিতীয় খবৰ পুনৰ গুৱাহাটী মহানগৰীত চলিব উচ্ছেদ লক্ষীমিজান বাহিনী নদীৰ ওপৰত ঘৰ বা ৱাল নিৰ্মাণ কৰা সকলৰ বিৰুদ্ধে চলিব উচ্ছেদ 10 দিনৰ ভিতৰত খালী নকৰিলে ৰাজ্য চৰকাৰে চলাব উচ্ছেদ এই সম্পৰ্কে বিভাগীয় মন্ত্ৰী অশোক সিংহালে কয় 10 দিনৰ ভিতৰত লক্ষীমিজানৰ ভূমিত চলিব প্ৰশাসনৰ উচ্ছেদ লক্ষীমিজানৰ ভূমি দখল কৰি থকা লোকক আঁতৰি যোৱাৰ বাবে কোৱা হৈছে মিছন ফ্লাড ফ্ৰী গুৱাহাটীৰ কাম-কাজ পৰিদৰ্শন কৰি মন্তব্য মন্ত্ৰী অশোক সিংহালৰ ইফালে মঙ্গলবাৰে পুৱাই জিএমচি আৰু জিএমচিৰ কৰ্তৃপক্ষক লগত লৈ পূব সৰু মটৰিয়াৰ 9 নম্বৰ বাইলেন পৰিদৰ্শন কৰে মন্ত্ৰী অশোক সিংহালে কৃত্ৰিম বানৰ পৰা মুক্ত কৰাৰ বাবে অতি শীঘ্ৰেই ব্যৱস্থা গ্ৰহণ কৰিবলৈ বিভাগক নিৰ্দেশ দিলে মন্ত্ৰীগৰাকীয়ে মিছন ফ্লাড ফ্ৰী কৰাৰ উদ্দেশ্যে একেদিনাই গুৱাহাটীৰ বেলতলাৰ কেইবাটাও অঞ্চলৰ নলা নৰ্দমাৰ কাম পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কালত বহু লোকে লক্ষীমিজানৰ ভূমি দখল কৰি থকা দৃশ্য প্ৰত্যক্ষ মন্ত্ৰীগৰাকীৰ আৰু ইতিমধ্যে নলাসমূহৰ 80% কাম সম্পন্ন কৰা হৈছে যদিও 10% কাম এতিয়াও বাকী আছে ফ্লাড ফ্ৰী কৰাৰ উদ্দেশ্যে বিভাগীয় মন্ত্ৰীগৰাকীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে ঠিকেই কিন্তু গুৱাহাটী ফ্লাড ফ্ৰী কৰাৰ বাবে এতিয়াও অভাৱ বহু প্ৰযুক্তিৰ আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰলৈ আগবাঢ়িছো 22 জুনৰ পৰা আৰম্ভ হ'ব অম্বুবাচী মেলা এই সময়ছোৱাত লাখ লাখ ভক্তৰ সমাগম ঘটিব নীলাচলৰ বুকুত থকা কামাখ্যা ধামলৈ তীব্ৰ যান-জঁটৰ প্ৰতি লক্ষ্য ৰাখি মঙ্গলবাৰে অম্বুবাচী মেলাৰ বাবে যান-বাহন চলাচলত মহানগৰ প্ৰশাসনৰ নিষেধাজ্ঞা জাৰি 22ৰ পৰা 26 জুনলৈ যান-বাহন চলাচলত বিশেষ নিষেধাজ্ঞা আৰু প্ৰশাসনৰ নিৰ্দেশনা অনুসৰি মন্দিৰ আৰু স্থানীয় বাসিন্দাসকলে নিব পাৰিব বিশেষ বাহন ডিজি ৰোড এমজি ৰোডেৰে সামগ্ৰী কঢ়িওৱা বাহন চলাব নোৱাৰিব এটি ৰোডেৰেও সামগ্ৰী কঢ়িওৱা বাহন চলাচলত নিষেধাজ্ঞা অৱশ্যে নিশা 12 বজাৰ পৰা পুৱা 6 বজালৈ চলাচলত অনুমতি প্ৰদান কৰিছে প্ৰশাসনে ডিজি ৰোড এমজি ৰোডেৰে চলাব নোৱাৰিব কোনো ধৰণৰ যাত্ৰীবাহী বাছ এটি ৰোডেৰেও আন্তঃজিলা বা বাহিৰলৈ যোৱা বাছ চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে বালিগাঁও দিশৰ পৰা অহা বাহনসমূহ কামাখ্যা গেটৰ সমীপত ৰখাব লাগিব ভৰলুমুখ দিশৰ পৰা যোৱা বাহনসমূহ পাৰ্কিং কৰিব পাৰিব সোণাৰাম ফিল্ডত উভতি যোৱা বাহনখিনি বাহিপাৰা ফিল্ড অথবা আদাবাৰী বাছ আস্থানতে ৰাখিব পাৰিব পাণ্ডু মন্দিৰ গেটৰ পৰা কামাখ্যা ত্ৰিনাথ মন্দিৰ পথত ৰাখিব নোৱাৰিব বাহন আজি ৰাতিপুৱাৰ চতুৰ্থ খবৰ গোলাঘাট নগৰৰ 3 নম্বৰ ৱাৰ্ডৰ বাসিন্দা তথা অৱসৰপ্ৰাপ্ত বেংক পৰিচালক চিৰাফুদ্দিন আহমেদৰ সোমবাৰে ছৌদি আৰবৰ মদিনাত পৰলোক প্ৰাপ্তি ঘটে জানিব পৰা মতে দ্বিতীয়বাৰৰ বাবে হজলৈ গৈ কালি সন্ধিয়া প্ৰায় 7 বজাত তেওঁ মদিনাত সতীৰ্থসকলৰ সৈতে ধৰ্মীয় ৰীতি-নীতিৰ আৰাধনা কৰি থাকোঁতে হৃদৰোগত আক্ৰান্ত হয় সতীৰ্থসকলে তেওঁক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰে যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে ভক্তপ্ৰাণ শ্বৰীফুদ্দিন আহমেদৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ লগে লগে সমগ্ৰ গোলাঘাট চহৰতে শোকৰ ছাঁ পৰিছে 1954 চনত জন্মগ্ৰহণ কৰা শ্বৰীফুদ্দিন আহমেদ মুছলিম সমাজ কল্যাণ পৰিষদৰ কোষাধ্যক্ষ আৰু হজৰত আজান পীৰ জাকাত পুঁজিৰ কাৰ্যকৰী সভাপতিৰূপে সেৱা আগবঢ়াইছিল চিকিৎসক পুত্ৰ ডাক্তৰ মিজান আহমেদ আৰু জীয়াৰী সাজুক্তা ৰোহিকে ধৰি বোৱাৰী নাতি নাতিনী আদি বহু আত্মীয় স্বজনক ইহ সংখ্যাত এৰি থৈ গৈছে পৰিয়ালৰ সূত্ৰ মতে তেওঁ মৃত্যুবৰণ কৰা আৰবৰ পবিত্ৰ মাটিতে তেওঁক সমাধিস্থ কৰা হ'ব চিৰাফুদ্দিন আহমেদৰ মৃত্যুত আমচুৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি ইছাদ হুছেইন কাৰ্যকৰী সভাপতি নুৰুল আলী সাধাৰণ সম্পাদক পাপু হাজৰিকা মুখ্য সাংগঠনিক সম্পাদক বাবুল আলী হাজৰিকা গোলাঘাট জিলা সাংবাদিক সন্থাৰ সভাপতি বিকাশ শৰ্মা সাধাৰণ সম্পাদক দীপেন বৰা উজনি অসম মুছলিম কল্যাণ পৰিষদ আদি অনুষ্ঠান প্ৰতিষ্ঠানে গভীৰ শোক প্ৰকাশ কৰাৰ লগতে শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছে আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰলৈ আগবাঢ়িছো ধেমাজি নগৰত অঘটন গুলীবিদ্ধ হৈ মৃত্যু হ'ল এজন ব্যৱসায়ী নিহত ব্যৱসায়ীগৰাকী সদাকৰ বৰুৱা নিজৰ অনুজ্ঞাপত্ৰ থকা পিস্তলৰ পৰাই গুলীবিদ্ধ হ'ল ব্যৱসায়ীগৰাকী পৰিয়ালৰ লোকে দাবী কৰা মতে নিজৰ অনুজ্ঞাপত্ৰ থকা পিস্তলটো চাফা কৰি আছিল আৰু ইয়াৰ বিপৰীতে আন একাংশই এয়া আত্মহত্যা বুলিও দাবী কৰিছে
আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰ মেৰাপানীৰ বিষাক্ত কাঠফুলা ভক্ষণ কৰি অসুস্থ হৈ পৰিছে একেটা পৰিয়ালৰে 5জনকৈ সদস্য মেৰাপানীৰ 6 নং কলাজান অঞ্চলৰ পৰিয়ালটোৱে পুৱাৰ আহাৰত বনৰীয়া কাঠফুলা ভক্ষণ কৰাৰ পাছৰে পৰা হঠাৎ অসুস্থ হৈ পৰিছে প্ৰচণ্ড পেটৰ বিষ শৌচ আৰু বমিত ভোগা লোককেইজনক চুবুৰীয়াত ততাতৈয়াকৈ সমীপৰ মেৰাপানী সমূহীয়া চিকিৎসালয়ত ভৰ্তি কৰে প্ৰাথমিক চিকিৎসাৰ অন্তত আক্ৰান্তসকলক উন্নত চিকিৎসাৰ বাবে গোলাঘাট সদৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আক্ৰান্তসকলৰ ভিতৰত দুটি শিশু আছে আন কেইজন আক্ৰান্ত ক্ৰমে ৰাজু কৰোৱা মোহন কৰোৱা আৰু নিৰ্মলী কৰোৱা চিকিৎসকৰ ভাষ্য অনুসৰি আক্ৰান্তসকল বৰ্তমান সংকটমুক্ত নহয় আজি ৰাতিপুৱাৰ শেষৰটো খবৰ নগাঁৱত ৰাঙলুত নিম্নমানৰ সামগ্ৰীৰে পথ নিৰ্মাণ কৰাক লক্ষ্যভিত ৰাইজ প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ অধীনত বিগত বৰ্ষতে নগাঁও ৰাঙলুৰ ৩৬ নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ননৈ গোহাঁই খাটলৈ জনৈক গায়নে পথ নিৰ্মাণৰ ঠিকা লাভ কৰিছিল কিন্তু ঠিকাদাৰ গায়নৰ লেহেমীয়া কামৰ বাবে খৰালিতে কাম আৰম্ভ কৰা পথটো সম্পূৰ্ণ হৈ নুঠিল বুলি সচেতন ৰাইজৰ অভিযোগ যাৰ ফলত সৰ্বসাধাৰণ ৰাইজে বাৰিষাৰ লগে লগে দুৰ্ভোগ ভুগিব লগা হৈছে অন্যহাতে ঠিকাদাৰ গায়নে নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি পথৰ কাষেৰে ৰাঙলু বজাৰত এটা নলা নিৰ্মাণ কৰাক লৈ একাংশ সচেতন লোকে অভিযোগ কৰি ক্ষোভ প্ৰকাশ কৰিছে এই বাৰিষাৰ সময়ত পথ নিৰ্মাণ কৰাৰ উপযুক্ত সময় নহয় বুলি স্থানীয় একাংশ লোকে অভিযোগ উত্থাপন কৰিছে প্ৰিয় দৰ্শকসকলে এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰা হ'ল যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ